হ্যাঁ, তোমালোক দুটাই কেনেকে পাস করেছা পরীক্ষাত, কিমান ঘন্টা পড়া, তারপর কি কি করা ঘরত থাকিলে, সেইখানি কথা সুধিম। পড়েছা কবা হা, এইফালে কেমেরা আছে, নমস্কারটো দি দিবি হা, হনাই ন নমস্কার দিবা, হনাই এতিয়া মানে তই অলপ ইফেলা ইফেলা বোলা, কেমেরা কেমেরা আছে, ভাল আছে, এইফালে দেখা দিছে, কভাৰ কৰিছে, শান্তি আছে না চা, এই ইলে দিবা হনাই হয় ইমান এতে অলপ দেরিকে দি থাকবি, এটা আমার ভয়েস পাইছে না, হ্যালো হ্যালো তা পাইছে না, আছে পুরা মানে আরম্ভ করো, কাঁথা মারজনী মারিল তো কাঁথ মারিল না, পিছত যদি কিন্তু মারবা লাগে, মই বজন বটক দুইছে, ঠিক আছে, হয় নমস্কার, আরম্ভ করো আরম্ভ করো, হনাই দেই কথা দিয়ে কল হলে তো কি করবি, হয় নমস্কার, তাই তোর নমস্কার দি দিবি হ্যাঁ, নমস্কার, অলপ বেলেগ টাইপত করিম, হয়েছে রেডি, ক্যামেরা রেডি, হয় নমস্কার, আমি বর্তমান উপস্থিত দুজন ব্যক্তির ওর, যুজন ব্যক্তিয়ে বর্তমান আমার পরীক্ষাত বহুত নম্বর পর পাস করছে, এইজন এজন ব্যক্তি আর এই একজন ব্যক্তি, তারপর প্রথম এইজন ব্যক্তির পর আমি জানব খুঁজছি, আর তুমি কেন পড়েছিলে আর কি ঘন্টা পড়া, হয় নমস্কার, এই লবা নালে এই নলায় মানে মই এনে 14-15 ঘন্টা পড়ো, হয় না দরকার, আমি জনলৰ পৰা সুখী আছো যে এইজন ব্যক্তিয়ে দিনটোত 14-15 ঘণ্টা কৈ পঢ়ি বৰ্তমান কিমান নম্বৰ পাইছে, এই বহুত নম্বৰ পাইছে, বহুত নম্বৰ পাই বহুত বহুত পাইছে আৰু, হয় না বহুত নম্বৰ পাইছে, পাই পাছ কৰিছে, আমাৰ কাৰণে গৌৰৱৰ কথা, আৰু এজন ব্যক্তি আছে, সেইজন ব্যক্তিক সুধিবলৈ চেষ্টা কৰিছোঁ, ইফালা এই কেমেৰাটো অলপ পিছ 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 যা, তুমি মানে কেইঘণ্টামানকৈ পঢ়া, হয় নমস্কার, মই 23 ঘণ্টামানকৈ পঢ়ো, হয় তাৰ আমি জানো লাগে যে এইজন ব্যক্তি আছে, এইজন ব্যক্তিয়ে দিনটো 23 ঘণ্টামানকৈ পঢ়ে, তাৰপিছত বাকী 1 ঘণ্টা কি কৰে, আগে জানে মুঠিবে জানে ভাত খাই টোপনি মাৰে, বাকী জানিব কাৰণে চেষ্টা কৰে, বাকী এটা কথা আছে ভাটি ফেলা অলপ আগে ফেলে, আপুনি যে 23 ঘণ্টাকৈ পঢ়ে, বাকী 1 ঘণ্টা থাকিলে 1 ঘণ্টা আপুনি কি কৰে, আগে জানে মুঠিবে জানে ভাত খাই কি খায়, ও নহয় মোৰ 1 সপ্তাহ 10 দিনমান মিলিয়ে কি জানি 23 ঘণ্টা হয়, এই লাইট কাট, কেমেৰা কাট, সব কাট, এই ফেলা মোৰ গৰম লাগিছে, একেবাৰে প্ৰেছাৰ উঠি যাব বে, হঠাৎ ধৰে ভালকে কব নাপা নাকি, তহঁতে সবাই চাব তো, ঘরে মানুষ চাব, এইটু এই ফোন কাট, ফোন কাট, মাক ফোন করবা, হয় এতিয়া এই মই লাগে করো, এতিয়া তোতে গেলে মনে লওয়া তুহিত, এই দেখো গরমে লাগছে, এটা বিশেষ দেওয়া নাকি, এই বসাইলা কি করে আসো, এই তো ক্যামেরা বন্ধ কর না, ওয়ে এবার ভালকে উঠিম, ভালকে কই যাবি, কথা ভালকে কব লাগে নয়, এরকম ফুটিয়া করবা লাগে নাকি সব কথা, ও নয় দাদা, মোক তো আপনি কবা বলি শান্তি নিদলাম, মই মানে একদিন হিসাব হিসাব না করো কিমান ঘন্টা পড়লো, মই মানে সপ্তাহ হিসাব হিসাব করো কিমান ঘন্টা পড়লো, মই আগের পর কবা লাগে, মই হচ্ছে এনেকুয়াকে এই লবাদ দেতে, ও রাতি পার্টি, ও রাতি পার্টি হবো, আইব না নাই, ও আমি এটা আহিম, ও আইব নিশ্চয়, ছাগলী মাংস হবো রাতি, ছাগলী মাংস খড়কলা লৈ যাম, যত এই অন করবে, হনাই রাখছো ক্যামেরাটো লৈ থাক, এনেকে আহিম দুটাই, আমি দুটাই নিশ্চয় নিশ্চয় লগতে খড়কলা লৈ যাম, তোমাৰ লৈ যাব লৈ যাব, টেনশন মানে এতে, ঐ ৰাতি খানা খাব লাগিব, হেতা হয়নে নাই, এটা কাম কৰিম হা, আমি দুটাই তোমাৰ লৈ যাম, এতিয়া ভালকে কৰো, হয়নে নাই, অ ছাগলী কাটিব, ছাগলী কাটিব, ভাল ভাল লাগিব হা, খানা খাই, এ অন কৰিব, হলাই তোৰ, অ তই তই ভালকে থাকা, ইফালে আৰম্ভ কৰো হা, এইবাৰ মানে এইবাৰ সুধি মানে কেনেকৈ পঢ়ে, পাকিহঁতে ক'বা আৰু ভালকৈ ক'বা দেই, পাতিছত অলপ পিছাই যা, ইফালে ভইচ পাইছে, কেমেৰা অন হৈছে, হৈছে না অন, অন হৈছে, ঐ অন হৈছে না নাই, লাইটটো জ্বলা নাই দেখোন, লাইটটো ফিউজ গৈছে, আরে খালি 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 লাইটটো ফিউজ গৈছে, কেমেৰাৰ চেঞ্জ কৰি আনিব নাপালি নেকি, দেখাই গৈছে না পোহৰ, মানুহকেইটা মুখখন চিনি পায় নে নাই, এ টেনশ্যন নাই, মানুহবোৰে মুখ চিনি পায়, হ'ব ভালকৈ মাৰ হা, অলপ পিছাই যা তই, কেমেৰা ৰেডি, ভইচ পাইছে, হেল্ল' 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 পাইছে, ঠিক আছে আৰম্ভ কৰোঁ, হয় দৰ্শকসকল, এতিয়া আমাৰ মাজত আছে দুজন ব্যক্তি, এই দুজন ব্যক্তিয়ে মেট্ৰিকত বঢ়িয়াকৈ ভাল নম্বৰ পৰা পাছ কৰিছে, এই দুজন ব্যক্তিয়ে কেনেকুৱাকৈ পঢ়িছিল তাৰে কথা অলপ জানিব চেষ্টা কৰিম, হয়নে নহয়, দে প্ৰথমে তুমি কোৱাচোন কেনেকৈ পঢ়িছিলা, মই এনে আগতে মোৰ চাং এখন আছিল, চাংখন এতিয়া ভাঙি গ'ল, এতিয়া মাটিতে পঢ়ি আছোঁ, হয় তাৰ অকল এই আপোনালোকক জনাব পৰা সুখী হৈছোঁ যে এইজন ব্যক্তিয়ে আগতে চাঙত পঢ়িছিল, তাৰপিছত এই অলপ পিছিয়ে জানা এই মুখত সোমাই দিবি নেকি, মানে আমাক কৈছোঁ চাঙত চাঙত পঢ়িছে, চাঙত পঢ়াৰ পিছত চাংখন যেন ভাঙি মাটিত পঢ়িছিল, তাৰপিছত এতিয়া কি কৰে, চাংখন ৰিপেয়াৰিং কৰিছে নাই, কেনেকৈ আছে চাংখন, না না চাংখন ৰিপেয়াৰিং কৰা নাই, আমি দুখীয়া মানুহ, অঁ দুখীয়া, এই এইজন ব্যক্তি বহুত বোলে দুখীয়া মানুহ, ৰাতি কিন্তু পাথৰ মাংসৰে ভাত খুৱাব আমাক, এই নহয় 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 এই এইখিনি কাট, এইখিনি কাট,
ছাগলী মাংস কবা নাগিছিলে এইখিনি কাটি দিছ না ৰাতি কিন্তু আহিব লাগিব দে খানা খাবৰ কাৰণে ছাগলী মাংস মানে নক মানে এইবাৰ তোক নোসোধো এইবাৰ এখো দিম তই কৈ ভৰি আছে কি কৰিছিলি ক'ত পঢ়িছিলি এইবাৰ ৰেডি আছে কেমেৰা লাইটটো কি ফিজ গৈছিল যে ভাল হয় নাই এটা কাম কৰোঁ তোক সুধিম হৈছে ৰেডি অঁ অলপ পিছৰ পৰা আমাৰ চকুত লাগিব হয় ভাইটি এইবাৰ মানে তোমাক সুধিছোঁ হা তুমি মানে কেনেকৈ পঢ়িছিলা সেইখিনি অলপ কৈ দিব মই গধূলি হ'লে মূৰত পঢ়োঁ আৰু ৰাতিপুৱা হ'লে টেবুলত পঢ়োঁ আৰু ৰাতি হ'লে বিচনাত বাগৰি বাগৰি পঢ়োঁ হয় তোৰ এতিয়া মানে জনাব পৰা সুখী আছে যে এইজন ব্যক্তি আছে এইজন ব্যক্তিয়ে ৰাতি হ'লে ক'ত পঢ়ে ৰাতি মূৰত ৰাতি বাগৰি বাগৰি পঢ়ে ৰাতিপুৱা টেবুলত আৰু ভাটিবেলা মূৰত এই যিহত পৰে পঢ়ে আৰু তিনি মিনিট বেছি পঢ়ে সদায় সেইখিনিতে আমি জানিছোঁ বাকী আৰু আপুনি তুমি কেনেকৈ কেনেকৈ লিখিছিলা কিমান টাইম লিখিছিলা বাকী মুখস্থ কৰিছিলে নাইবা মই মুখস্থ কৰিছিলোঁ কিন্তু মই মুখস্থ কৰিলে মানে কি মুখস্থ কৰি আৰু লিখি থৈ দিব লাগে মই ভাল কথা কৈছে এজন ব্যক্তিয়ে মুখস্থ কৰি লিখি লিখি মুখস্থ কৰে আৰু বাকী তোমাক এতিয়া সুধিছোঁ সুধিবলৈ আহিছোঁ দেই তুমি যে পৰীক্ষা যে পাছ যে কৰিলা ইয়াৰ পিছত খানা দিবা না আমাক খানাটো নিশ্চয় দিব লাগিব আৰু তুমি খানা দিবা না দিম দিম নিশ্চয় দিম হয় ধৰক এই দুজন ব্যক্তিয়ে সবকে খানা দিব যিমান পাৰে যোনে যেনেকৈ পাৰে আহক সিহঁতৰ ঘৰলৈ আপুনি যেনেকৈ পাৰে যদি খোজকাঢ়িব নোৱাৰে চেচি চেচি দিয়ক নহ'লে টোপনি মাৰি মাৰি আহক নহ'লে ঠেলা গাড়ী উঠি আহক ৰিক্সা গাড়ী উঠি যিহত উঠি নাহে কিয় আহিব পাৰে ইহঁতক খানা দিব আৰু ইহঁতে হয়নে নাই ভাল লাগিল ইয়াৰ পিছত লগ পাম বুলি আশা কৰিলোঁ এতিয়া এই ভালকৈ মাৰ না ভালকৈ মাৰি আছা এতিয়া মানে আমি ভিডিঅ'টো আমি শেষ কৰিম নমস্কাৰ এটা দি দিবি হা ভালকৈ দিয়া নমস্কাৰটো নমস্কাৰ অঁ বঢ়িয়া দিছে হা এতিয়া আমি ভিডিঅ'টো শেষ কৰোঁ ইফালে তই কাটি দে কাট হৈছে অহ বঢ়িয়া কৰিছে হা লোৱা তই ৰাতি কিন্তু আহিম হা খানা খাবৰ কাৰণে ভিডিঅ'টো বনাইছোঁ আপোনালোকৰ মনোৰঞ্জনৰ কাৰণে কোনো যাতে ভুল ভাবি নলয় ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব